যোরহাটত বন্ধ করা কিশোরীর আত্মহনন, কিশোরগীর আত্মহত্যাক সৃষ্টি হয়েছে চাঞ্চল্য। অভিযোগ অনুসরি শারীরিক মানসিকভাবে অত্যাচার করা হয়েছিল 14 বছরীয় কিশোরীগী। যোরহাটর নাচনী চুকর সুরুজনগর বন্দনা বড়া আর ত্রিনয়ন বড়ার গৃহত কর্মরত আছিল কিশোরীগী। পরিয়ালর লোকে জানিব দিয়া অনুসরি মৃত কিশোরীগী প্রায় ছমাহ ধরে কর্মরত হয়ে আছে। কি হয়েছিল মানে ছয়ালজনী আহিলে বিচারছিল, ইয়ে ফোন করে ইয়াক মাতিলে আর আহিলে বিচারিলে, কারণে মই আহিলে নিদিওয়ে ছয়ালজনী মাতিছিল। হ্যাঁ, মুখ নাই মাতায়, যখন আইব বললো তখন সেনার নিজেই আইব বললো। তোকে বলি নাই লাগে হুমা যাতে হলে হিয়াই থাক বলি, ঘরে না লাগে হুমা যাতে হলে বলি। কেতিয়া মারিছিল বাইদেউ আপনাক? চালজনে কেতিয়া মারিছিল আপনাক? না, হে বাইদেউক মাতিছিল ইয়া হিয়া আই বলু। আগতে কিবা ফোন কৰিছিল নি? ইয়াত থাকি কিবা বেয়া পাইছিল, ভাল পাইছিল কিবা কৈছিল নি? নাই কোৱা, বলে ভালেই আছে আৰু ছোৱালীজনী ভালেই আছে কৈছিল। কিমান দিনৰ পৰা কাম কৰি আছিল ইয়াত? 5 মাহ হ'ল। আপুনি কিবা কব, কিবা কবলগীয়া আছিল নেকি? কেনেদৰে ঢুকালে, কি কথা? নাই। ছোৱালীৰ নামটো কি আছিল? ফুলতুলি ভূমি। ফুলতুলি ভূমি। কিমান বয়স হৈছিল ছোৱালীজনী? 14 বছৰ। কেনেকৈ মৃত্যু হ'ল, মানে কি কৰি মৰিছিল? চিপ লৈছিলে, থাকিব বুলিহে আনিছিলে। ইয়াত আনি যে তেনেকুৱা ছোৱালীটো কৰিলে সিহঁতি কি, এতিয়া ছোৱালী আমি কেনেকুৱা পাম? ক'ত পাম ছোৱালী? শিশু আছিলে ন, কি ক'ব? শিশু আছিল, শিশু, শিশু শ্ৰমিক হয়। ইয়াত কাম কৰিব লাগিছিল নেকি ছোৱালী? অঁ, কাম মানে বাইদেউটো আমাক তাত যা ক'লে তাত থাকিবহে লাগে। ইয়াত আহি পেলাই কি কৰিলে? যাম, এতিয়া জানিব এতিয়া কি কৰিলে? কাম কৰাইছিলে এখন। কিমান দিন? হ্যাঁ, কিমান দিব নে এতিয়া? ছমাহ বলে বেছিয়ে হলো, 10 মহিনামান হয়েছে ইয়াত আছে। এতিয়া আপোনাৰ ভাগিনটো ঢুকাই গ'ল, কি কৈছে মালিকে? কি কৈছে এতিয়া? কি কৈছে মানে গাড়ী উঠি গ'ল, আমাৰ একো কোৱা নাই। আমাৰ তাত জানিব লাগিব যে ছোৱালীটো কেনে। নাম কি? মালিকৰ নামটো আমিয়ে নাজানো কি হয়। এজনী ছোৱালীয়ে এনেই ছুইচাইড নকৰে? অঁ, ছুইচাইড এনেই ছোৱালী মানুহ ছুইচাইড নকৰে। হয় ন, ল'ৰা ছোৱালীজনী সৰু ছোৱালী, ইমান অকণমানি ছোৱালীটো তেনেকুৱা নকৰিব। বয়সটো কিমান হয়? 12 বছৰমান হ'ব। যোৰহাটৰ পৰা উৎপল ভৰালীৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা? তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।